মোৰ নাম শ্ৰী ঋষিকেশ বৰুৱা। মোৰ ঘৰ হোজাই জিলাৰ কাকিত। মই এটি কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটোৰ নাম স্বাধীনতা। কবি বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্য। স্বাধীনতা মইতো লিখিব নোৱাৰিলোঁ তোমাৰ নাম মোৰ স্কুলৰ নোট বহীত, মোৰ ডেস্ক আৰু গছবোৰত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম ৰাতিৰ আশ্চৰ্যবোৰত, দিনৰ চেতৰুটিবোৰত, মোৰ শৈশৱৰ প্ৰতিধ্বনিত আৰু মৃত্যুৰ দুৱাৰ দলিত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম শীতৰ ৰাতিপুৱাবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদাস চৰাইৰ চুবুৰিটোত, সাজিব ধৰা ঘৰবোৰত, ভাগিব ধৰা ঘৰবোৰত, জোনাকৰ চোতালত আৰু ৰিম জিম বৰষুণ জাকৰ কোমল শব্দত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বৃন্দাবনত, জুম্মা মছজিদত, জালিৱানাৱালাবাগত, মীনাক্ষীপুৰমত, মুৰাদাবাদত, দুলিয়াজানত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, সত্ৰৰ অম্বেষণত আৰু ৩৪টা তাপলি থকা মোৰ কপাহী কামিজটো। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বন্ধুৰ দীঘল হুমুনিয়াবোৰত, আম্বেদকাৰৰ শুৱনি কোঠাটোত, সংবিধানৰ কোনো এটা দফাত, সুপ্ৰিম কোৰ্টৰ বেৰবোৰত, গান্ধীজীৰ উপাসনা কোঠাত, মাউণ্ট বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম মোৰ দেশৰ ত্ৰিৰংগ পতাকাখনত। যদিহে কাহানি বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানৰ, স্বাধীনতা মোক জনাবলৈ নাপাহৰিবা, কাৰণ সেইদিনাখনেই লিখিম মই তোমাৰ নাম মোৰ দেশৰ অৰণ্যত আৰু মৰুভূমিত, বালিত আৰু বৰফত, উদাস চৰাইৰ কণ্ঠত, প্ৰত্যেকটো নৱজাত শিশুবোৰত, মৌ-মাখিবোৰত, মোৰ কামিজটোত, আপোনজনৰ হাতৰ তলুৱাত, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত, দুখৰ দিনৰ বাঁহীটোত, সুখৰ চোতালখনত, মোৰ আইৰ প্ৰতিটো খোজৰ ওপৰত। স্বাধীনতা সেইদিনাখন কতেই বানি লিখিম মই তোমাৰ নাম। নমস্কাৰ।